नमस्कार এই মুহূৰ্তত জনাছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধীৰ গ্ৰেপ্তাৰৰ বিৰোধিতাৰে কলিয়াবৰত কংগ্ৰেছৰ তীব্র প্ৰতিবাদ কলিয়াবৰ ফিনালিৰ 37 নং ৰাজ্যৰ ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ ঘাইপথ কলিয়াবৰ কংগ্ৰেছৰ প্ৰায় এঘণ্টা সময় ধৰি ৰাজ্যৰ ঘাইপথ অৱৰোধ কৰি উজনি নামনি মধ্যস্থল কলিয়াবৰ তিনিআলিত প্ৰতিবাদ ঘাইপথ কৰে কলিয়াবৰ কংগ্ৰেছে উল্লেখযোগ্য যে ৰাহুল গান্ধীৰ ওপৰত আক্ৰমণ চলোৱা যোগী প্ৰশাসনৰ বিৰোধিতাৰে কলিয়াবৰত এইদৰে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে কলিয়াবৰ কংগ্ৰেছে ভাৰতৰ দৰে এখন দেশত আমাৰ আই মাতৃ মহিয়কী মহিলা তিৰোতাসকলৰ আজি কোনো নিৰাপত্তা নাই ইমান ডাঙৰ ঘটনা এটা হোৱাৰ পিছত যোগী চৰকাৰে এনেদৰে ঘটনাটো গাব দিবলৈ চেষ্টা কৰিছে আজি আমাৰ কংগ্ৰেছ দলৰ নেতা মাননীয় শ্ৰীযুত ৰাহুল গান্ধী ডাঙৰীয়া শ্ৰীযুতা প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানি এই পীড়িতা মনীষা বাল্মীকি পৰিয়ালবৰ্গক দেখা কৰিবলৈ গৈছিল উত্তৰ প্ৰদেশলৈ কিন্তু উত্তৰ প্ৰদেশৰ চৰকাৰে যিৰ বৰ্বৰতাৰে আমাৰ শ্ৰীমান ৰাহুল গান্ধী ডাঙৰীয়া প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানি যি শান্তিপূৰ্ণভাৱে মৃতকৰ ঘৰলৈ মাত লগাবৰ কাৰণে গৈছিল তেওঁলোকক আধা বাটতে ভেটা দি তেওঁলোকে লাঠি চালনা কৰিছে জোৰ জবস্তি কৰিছে শাৰীৰিকভাৱে অপদস্থ কৰিছে এয়া ৰাহুল গান্ধীক অপদস্থ কৰা নাই ৰাইজ এয়া ভাৰতীয় গণতন্ত্ৰক ভৰিৰে মুহাৰি মোদী চৰকাৰে আৰু যোগী চৰকাৰে অপদস্থ কৰিছে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু যোগী আদিত্যনাথৰ মুখলিকা দাখ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে এইসকল কংগ্ৰেছীয়ে